Hello my dear friends and students, aji mo ei video tut class 10 or maths or anukhiloni 1.2 question number 7 to karam. The silwa question to ki koise ekhon khelpotar or saripine eta brittakar pot khelpotar khonor garire ebar guriboloi suniar 18 minute lage jot eketa guronote robir 12 minute dora teuluke eketa বিন্দুতে একে সময়তে আৰু একেটা দিশতে যাত্ৰা আৰম্ভ কৰে কিমান মিনিট পিছতে তেওঁলোক আকৌ আৰম্ভনিৰ বিন্দুতে লগ লাগিব এতে সোৱা কোৱেশ্চনটো কি কৈছে মই ভালদৰে বুজাই আছো প্ৰথমতে কৈছে এখন খেলপথাৰৰ চাৰিওপিনে এটা বৃত্তাকাৰ পথ আছে এতে সোৱা তেনহলে মই এটা বৃত্তাকাৰ পথ আঁকিলো ইয়াতে তাৰ পিছত কৈছে যে সোৱা Question তার পিছত কৈছে খেলপথারখন গাড়ীৰে এবাৰ ঘূৰিবলৈ সুনিয়াৰ 18 মিনিট লাগে যত একেটা গুৰণতে ৰবিৰ 12 মিনিট লাগে এতিয়া সোৱাইয়াতে কৈছে মই দেখুৱাই আছো ধৰি লৈছো এটো এটা ষ্টার্টিং পইণ্ট ইয়াৰ পৰা সুনিয়া আৰু ৰবিয়ে গাড়ী ষ্টার্ট কৰিব আৰু এপাক মাৰুতে সুনিয়াৰ লাগিব সুনিয়া ধৰি লৈছো মই এছৰে এছৰ লাগিব 18 মিনিট আৰু ৰবিৰ লাগিব ৰবিক আৰৰে ধৰিছো ৰবিৰ লাগিব 12 মিনিট তাহলে কোয়েশ্চনে ফাইনালি খুদিছে যে হিয়তে কিমান সময় পিছতে আকৌ স্টার্টিং পয়েন্টত আহি পেলাই লগ লাগিব এটো খুদিছে কোয়েশ্চনে সাইলুয়া সোয়াইফালে ধরা তেওলোকে একেটা বিন্দুতে একে সময়তে আৰু একেটা দিশতে যাত্ৰা আৰম্ভ কৰে কিমান মিনিট পিছত তেওলোকে আকৌ আৰম্ভনি বিন্দুটোত লগ লাগিব মানে কোয়েশ্চনে কৈছে হিয়তে যদি একেটা বিন্দুৰ পৰা স্টার্ট কৰে এটো একে দিশে যাত্ৰা আৰম্ভ কৰে মানে ৰাউণ্ড মাৰি আছে হিয়তে একেটা দিশতে এতিয়া কিমান সময় পিছতে আকৌ হিয়তৰ মানে একেটা ষ্টাৰ্টিং পইণ্টতে দেখা হ'ব এতে সোৱা কেনেকুৱা হয় ধৰি লৈছো ৰবিয়ে এটা ৰাউণ্ড মাৰিছে আৰু তাৰ কিমান সময় লাগিছে সোৱা ধৰি লৈছো হিয়তে মানে ৰাউণ্ড মাৰিয়ে আছে তেও হোৱা নাই ই হিয়তৰ ষ্টাৰ্টিং পইণ্টৰ টু ক্রস কৰি গৈ আছে ৰবি এটা ৰাউণ্ড মাৰিছে তাৰ লাগিছে 18 মিনিট হে সৰি সুনিয়া এটা ৰাউণ্ড মাৰিছে তাইৰ লাগিছে 18 মিনিট আৰু ৰবি এটা ৰাউণ্ড মাৰিছে তাৰ লাগিছে 12 মিনিট বুজিলা এতিয়া সোৱা হিয়তে হোৱা নাই ৰাউণ্ড মাৰি আছে দৰিলা সুনিয়াই আৰু এটা ৰাউণ্ড মাৰিছে তাইৰ আৰু 18 মিনিট লাগিছে টোটেল হৈছে 36 মিনিট এতিয়া ৰবিয়ে আৰু এটা ৰাউণ্ড মাৰিছে ৰবিৰো লাগিছে কিমান আৰু 12 মিনিট হৈ পেলাই তাৰ হৈছে 24 মিনিট 24 মিনিট হিয়তেও হোৱা নাই ৰাউণ্ড মাৰিয়ে আছে দুটা ৰাউণ্ড কমপ্লিট কৰিছে ৰবিৰ 24 মিনিট হৈছে আৰু সুনিয়াৰ দুটা ৰাউণ্ডত 36 মিনিট হৈছে এতিয়া ধৰি লওক ৰবি আৰু এটা ৰাউণ্ড মাৰিছে আৰু এটা 12 প্লাছ হৈছে আৰু 12 মিনিট লাগিছে তাৰ হৈছে 36 মিনিট এতিয়া চোৱা দুটা ৰাউণ্ড কমপ্লিট হৈছে সুনিয়াৰ ইয়াতে যোৱাৰ পিছত দুটা ৰাউণ্ড কমপ্লিট হৈছেতো ষ্টাৰ্টিঙৰ পইণ্টত তেনেহ'লে তাই 36 মিনিটত গৈ পেলাই তাতে পাইছে কেইটা ৰাউণ্ড কমপ্লিট হৈছে দুটা ৰাউণ্ড কমপ্লিটত 36 মিনিট লাগি গৈছে মানে ইয়াতে এই ঠাইটো ক্ৰছ কৰি যাওঁতে তাইৰ দুটা ৰাউণ্ড কমপ্লিট হৈছে আৰু 36 মিনিট সময় হৈছে তেতিয়া ৰবিয়ে 36 মিনিট পিছতে তিনিটা ৰাউণ্ড কমপ্লিট হৈ গৈছে 36 মিনিটৰ পিছতে এই ষ্টাৰ্টিঙৰ পইণ্টৰ ফালে হিউ যাব মানে এতিয়া দেখা গৈছে যেন 36 মিনিট পিছত সুনিয়া ওইফালে যাব এই ষ্টাৰ্টিং পইণ্টটো ক্ৰছ কৰি যাব আৰু ৰবিও এই ষ্টাৰ্টিং পইণ্টটো ক্ৰছ কৰি যাব কিন্তু সুনিয়াৰ হ'ব দুটা ৰাউণ্ড ৰবিৰ হ'ব তিনিটা ৰাউণ্ড ৰাউণ্ড আমি দৰকাৰ নাই আমাৰ লাগে কিমান সময় পিছতে সিহঁতে ষ্টাৰ্টিং পইণ্টটোৰ ফালে দেখা হ'ব এজনে আনজনে তো 36 মিনিট পিছতে যদি ৰবিও যায় ইফালে সুনিয়াও যায় ইফালে 36 মিনিটৰ সময়ত দুয়োজনৰ দেখা দেখি হ'ব তেনেহ'লে এইটো আমি কেনেকুৱা কৰিম চোৱা 18 আৰু 12 চ' আনচাৰ হ'ব লাগে 36 18 আৰু 12ৰ লগাগু ল'লেহে 36 হ'ব তেনেহ'লে আমি এইটো কৰোঁ চোৱা দিয়া আছে দিয়া আছে ৰবিৰ এতিয়া চোৱা মই লিখি লৈছোঁ দিয়া আছে এটা গুৰণত ৰবিৰ লগা সময় 12 মিনিট আকৌ এটা গুৰণত সুনিয়াৰ লগা সময় কিমান মিনিট 18 মিনিট 18 মিনিট লিখি দিছোঁ এইখিনি ৰাফ হয় এতিয়া এটা কাম কৰোঁ দুইটা সংখ্যাৰ মৌলিক উৎপাদকটো লৈ লওঁ 12ৰ মৌলিক উৎপাদক কি হ'ব 12ৰ 2 দি 6 বাৰ 2 দি 3 বাৰ 2 4 4 3 গুণ 12 হৈছে 2 ইনটু 2 ইনটু
3 এতিয়া 18 লৈ লও 18 কি কি হ'ব 18 2 ইনটু 9 9 অত 3 3 বার তেনহলে হৈছে 2 ইনটু 3 ইনটু 3 তেনহলে ইয়াৰ লখাগু লখাগু কিমান হল সো আনকমন কেটা লৈ লও মই আনকমন তো নাই 2 দুইটা আছে তেনহলে বেছি যত আছে হেইটোৱে আমি লও তেনহলে ইয়াতে দুই কেটা আছে দুটা আছে লৈ লৈছো এতে তিনিও দুইটার কারণে কমন গতিকে তিনি বেছি কত আছে ইয়াতে আছে যিমানটা আছে লৈ লও 3 ইনটু 3 লৈ লৈছো এতে সো এটো পূরণ কৰিলে কিমান হ'ব 2 2 গুণ 4 4 3 গুণ 12 3 12 36 এতে আমাৰ 12 মিনিট আৰু 18 মিনিটৰ লখাগু ওলাইছে 36 মানে 36 মিনিট পিছতে হিয়তে আকৌ স্টার্টিং পইণ্টত লগ হ'ব হিয়তে যোৱাৰ পৰা ষ্টাৰ্ট কৰিছিল এতেকে আমি লিখি দিওঁ এতেকে ৰবি আৰু সুনিয়াই কোৱেশ্চনৰ পৰা কিমান মিনিট পিছতে তেওঁলোকে আকৌ আৰম্ভণিৰ বিন্দুটোত লগ লাগিব তেনেহ'লে লিখিম এতেকে 36 মিনিট পিছত এতিয়া চোৱা লিখি দিছোঁ 36 মিনিট পিছত তেওঁলোক আকৌ আৰম্ভণিৰ বিন্দুত লগ হ'ব এতিয়া ইয়াতে কুৱেশ্যনটো শেষ হৈছে এতিয়া কুৱেশ্যনটো বুজাওঁতে অলপ সময় লাগিছে কিন্তু লিখাটো একেবাৰে চুটি একেবাৰে কম আৰু কুৱেশ্যনটো চাই ল'বা আহিলে 2 মাৰ্কৰ কাৰণে আহি যাব পাৰে আৰু আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজিলে ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ